ছাবস্ক্ৰাইব কৰিব আপি এল ইউটিউব চেনেলটোক আৰু লগত থকা বেলাইকণটো ক্লিক কৰি অল কৰি দিব আৰু ভিডিঅ'টো লাইক কৰি দিব নমস্কাৰ মই আপিএলৰ স্বাগতম জনাইছোঁ ইউটিউব চেনেললৈ চ' আজি এইটো ভিডিঅ'ত তোমালোকৰ কালিৰ যি বিজ্ঞান পৰীক্ষা আছে বিজ্ঞান পৰীক্ষাৰ কাৰণে চাইন্সৰ কাৰণে চেপ্টাৰ টেন টু চেপ্তাৰ ফিফটিনলৈকে আজি এইটো ভিডিঅ'ত কৰিম তোমালোকে ইয়াৰ পৰা নাইণ্টি পাৰ্চেণ্ট কমন পাই যাবা চ' ভিডিঅ'টো শেষলৈকে চাই থাকিবা চ' প্ৰথমটো হৈছে আজি ফাৰ্ষ্ট চেপ্তাৰ টেন চ' এইটো হৈছে তোমালোকৰ হেচটেগ ছিক্স নম্বৰ নেক্সট ভিডিঅ'ত আমি লাষ্ট এটা চেপ্টাৰ ছিক্সটিনটো কৰিম চেচ ঠিক আছে চ' লৈ আহিছোঁ ফাৰ্ষ্ট কুৱেশ্যনটো দিছে যে পোহৰ এটা মাধ্যমৰ পৰা আন এটা আন এটালৈ সঞ্চাৰিত হৈছে পোহৰৰ ৰশ্মিৰ গতিপথ পৰিৱৰ্তিত নহয় যদিহে আপতন কোণৰ মান গতিকে পোহৰ এটা মাধ্যমৰ পৰা আন এটা মাধ্যমলৈ সঞ্চাৰিত হৈছে পোহৰ যদি গতিপথ পৰিৱৰ্তিত নহয় তেনেহ'লে আপতন কোণৰ মান সদায় জিৰ' ডিগ্ৰী হ'ব লাগিব অপশ্যন পদাৰ্থ লেঞ্চ তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰিব নোৱাৰি পানী পাৰি কাচ পাৰি প্লাষ্টিক পাৰি মিটিকা অৰ্থাৎ কেলে নোৱাৰি গতিকে অপশ্যন ডি হৈ যাব ৰাইট এন্সাৰ এইটো দি লেন্স তৈয়াৰ কৰিব নোৱাৰি তাৰপিছৰ প্ৰশ্ন তিনি নম্বৰটো দিছে যে অৱতল দাপন এখনে গঠন কৰা প্ৰতিবি প্ৰতিবিম্বত অসৎ থিয় আৰু লক্ষ্য বস্তুতকৈ ডাঙৰ পোৱা গল লক্ষ অৱস্থান কত হব লাগিব গতিকে যেতিয়া দেখা গৈছে যে অসৎ অবল দাপনে সদায় সৎ প্ৰতিবিম্ব গঠন কৰে কিন্তু এটা ক্ষেত্ৰতে অসৎ প্ৰতিবিম্ব গঠন কৰে যেতিয়া লক্ষ্য বস্তুৰ স্থান দাপনৰ মেৰু আৰু তাৰ মুখ্য ফকাছৰ মাজত থাকে গতিকে অপশ্যন ডি হৈ যাব ৰাইট এন্সাৰ পি আৰু এফৰ মাজত থাকিলে প্ৰতিবিম্বৰ গঠনটো অসৎ হৈ যায় বাকীবোৰ দেখাৰ দৰকাৰ নাই অসৎ যেতিয়া চাবা এইটো হৈ যাব এনচাৰ ঠিক আছে অৱতল যাপনৰ এটাই ব্যতিক্ৰম সেইকাৰণে এইটো ইম্পৰ্টেণ্ট তাৰপিছত চাৰি নম্বৰ প্ৰশ্ন যে লক্ষবস্তুৰ সমান আকাৰৰ সৎ প্ৰতিবিম্ব পাবলৈ হ'লে লক্ষ্য বস্তুটো উত্তৰ লেন্সৰ সন্মুখত কোন স্থানত ৰাখিব লাগিব চ' গতিকে আমি যদি সমান আকাৰৰ সৎ প্ৰতিবিম্ব যদি পাবলৈ লাগে তেনেহ'লে উত্তৰ লেন্সৰ ক্ষেত্ৰত আমাক ৰাখিব লাগিব ফকাছ দৈৰ্ঘৰ দুগন্ত গতিকে অপশ্যন বি হৈ যাব শুদ্ধ উত্তৰ তাৰপিছত নেক্সট প্ৰশ্নটো দিছে যে এখন গোলাকাৰ দাপন আৰু এখন ক্ষীণ গোলাকাৰ লেন্স প্ৰত্যেকৰে মাইনাছ টেন চেণ্টিমিটাৰ দাপন আৰু লেন্সৰ কেনেকুৱা হ'ব পাৰে চ' গতিকে মাইনাছ ফিফটিন আছে গতিকে কি হৈ যাব এইটো দুয়োখনে অৱতল দাপন হৈ যাব অপশ্যন এ হৈ যাব কাৰেক্ট আনচাৰ তাৰপিছত নেক্সট আমি চাম নেক্সট প্ৰশ্নটো দিছে আমাক যে দাপন এখনৰ পৰা যিমানে দূৰত থিয় নোহোৱা লাগে প্ৰতিবিম্বটো সদায় থিয় হয় দাপনখন কেনেকুৱা হ'ব পাৰে গতিকে যিমান দূৰতে থিয় নোহোৱাকৈ প্ৰতিবিম্ব সদায় থিয় হৈ থাকে গতিকে সমতল দাপনত এনেকুৱা হয় আৰু ক'ত হয় উত্তল দাপনত চ' গতিকে হয় সমতল নতুবা উত্তৰ গতিকে অপশ্যন ডি হৈ যাব ইয়াৰ কাৰেক্ট এনচাৰটো তাৰপিছত সাত নম্বৰ প্ৰশ্ন যে অভিধানত থকা খুব সৰু সৰু আখৰবোৰ পঢ়িবলৈ তুমি কেনেধৰণৰ লেন্স ব্যৱহাৰ লেন্স ব্যৱহাৰ কৰিবলৈ বিচাৰিবা যে খুব সৰু সৰু আখৰ পৰিবলৈ আমি কেনেকুৱা ধৰণৰ লেন্স বিচাৰো এই পাঁচ চেণ্টিমিটাৰ ফকাছ দৈৱৰ উত্তৰ লেন্স ঠিক আছে উত্তৰ লেন্স আৰু যাৰ ফকাশ দৈৱ হ'ব লাগিব পাঁচ চেণ্টিমিটাৰ অপশ্যন চি হৈ যাব ইয়াৰ কাৰেক্ট এন্সাৰ তাৰ পিছৰ প্ৰশ্ন এইটো দুই নম্বৰৰ কাৰণে ঠিক আছে যে এখন অৱতল দাপনৰ ভাস্কেন্দ্ৰ আৰু ফকাছৰ মাজত এটা লক্ষ্যবস্তু থোৱা হৈছে ৰশ্মি চিত্ৰৰ সহায়ত প্ৰতিবিম্বৰ গঠন দেখুওৱা তোমালোকৰ এইটো কিতাপত আছে গঠনটো আঁকি ল'ব ইম্পৰ্টেণ্ট তাৰপিছত দুই নম্বৰ প্ৰশ্ন এইফালে ইংৰাজীটো আছে এইফালে অসমীয়া যে প্ৰশ্ন দিছে প্ৰশ্ন নম্বৰ নাইন নাম্বাৰিং অকণমান দিগদাৰ হ'ব পাৰে সেইটোলৈ কথা নাই কেশ্যনটো হৈছে মেইন যে পোন্ধৰ চেণ্টিমিটাৰ ফকাছ দৈৰ্ঘৰ অবতল দাপন এখনে এটা লক্ষ্য বস্তুৰ অসৎ প্ৰতিবিম্ব গঠন কৰে লক্ষ্য বস্তুৰ তুলনাত প্ৰতিবিম্বটোৰ আকাৰ দুগুণ দাপনখনৰ পৰা লক্ষ্যবস্তুৰ দূৰত্ব নিৰ্ণয় এইটো দুই নম্বৰৰ কাৰণে ইম্পৰ্টেণ্ট এইটো ইংৰাজীত দিয়া আছে তাৰপিছত এইটো ইংৰাজী এইটো বেলেগ কুৱেশ্যন ইংৰাজী দি আছে দেই এইটো দিগদাৰ হৈছে এইটো বেলেগ এটা কুৱেশ্যন আছে তাৰপিছত নেক্সট দহ নম্বৰ প্ৰশ্ন যে পোন্ধৰ চেণ্টিমিটাৰ ফকাছ দূৰত্বৰ এখন উত্তৰ লেন্সৰ লেন্স বনাওঁতে চাই ল'ব লেন্সৰ পৰা দহ চেণ্টিমিটাৰ দূৰত্বত এটা লক্ষ্য বস্তু থোৱা হৈছে প্ৰতিবিম্বৰ অৱস্থান আৰু বিবৰ্ধন নিৰ্ণয় কৰা অৱস্থান আৰু বিবৰ্ধন এইটো দুই নম্বৰৰ কাৰণে তাৰ পিছত নেক্সট দুই নম্বৰী প্ৰশ্নৰ কাৰণে ইম্পৰটেণ্ট এটা যে পানীৰ তলৰ বস্তু এটা প্ৰকৃত স্থানত কৈ ওপৰত থকা যেন দেখি কিয় ব্যাখ্যা কৰা দুই নম্বৰৰ কাৰণে চ' মই দুই নম্বৰৰ বিলাক অকণমান পিছতে কৰাই আছো মই প্ৰথম এম চি কিউ কেইটা কৰাই দিওঁ আৰু লগতে কৈ দিওঁ যে কেই কোন কেইটা দুই নম্বৰী প্ৰশ্ন ইম্পৰ্টেণ্ট চেপ্টাৰ টেনৰ পৰা এইকেইটা দুই নম্বৰী প্ৰশ্ন ইম্পৰ্টেণ্ট তাৰ পিছত এইটো এটা প্ৰশ্ন যে পোহৰৰ ৰশ্মি দুটা স্বচ্ছ মাধ্যমৰ সন্নিতলত লম্বভাৱে আপতিত হৈছে প্ৰতিসৰণৰ পৰিঘটনাটো ঘটিবনে তোমাৰ উত্তৰৰ সপক্ষে কাৰণ দৰ্শ এইটো এক নম্বৰ বা দুই নম্বৰৰ কাৰণে আহিব পাৰে নেক্সট আমি চাম চেপ্তাৰ ইলেভেন এতিয়া চেপ্টাৰ ইলেভেন ইলেভেনটোৰ নাম হৈছে হিউমেন আই এণ্ড কালাৰফুল ৱৰ্ল্ড মানুহৰ চকু আৰু বাৰে বৰণীয়া পৃথিৱী ইয়াৰ ফাৰ্ষ্ট নম্বৰ ওৱান প্ৰশ্নটো ইম্পৰ্টেণ্ট যে এজন ব্যক্তিয়ে মাইনাছ ফাইভ পইণ্ট চৰি মাইনাছ ওৱান পইণ্ট ফাইভ ডায়প্টাৰ ক্ষমতাৰ চশমা ব্যৱহাৰ কৰে তেওঁৰ দৃষ্টিৰ বিকাৰ হ'ল চ' গতিকে দৃষ্টি বিকাৰ কি হ'ব পাৰে গতিকে মায়'পিয়া এনে হাইপাৰ মেট্ৰ'পিয়া গতিকে মায়'পিয়া হ'ব মাইনাছ ওৱান পইণ্ট ফাইভ ডি ডি মানে ডায়প্টাৰ সূচাইছে গতিকে ইয়াৰ এনচাৰ হ'ব মায়'পিয়া তাৰপিছৰ প্ৰশ্ন প্ৰশ্নটো দিয়া আছে যে এজন ব্যক্তিয়ে মাইনাছ ফাইভ পইণ্ট ফাইভ ডায়প্টাৰ ক্ষমতা চশ্মা ব্যৱহাৰ কৰে তেওঁৰ দৃষ্টি বিকাৰ হ'ল চ' গতিকে এইটো কি হৈ যাব মাইনাছ ফাইভ পইণ্ট ফাইভ এইটো কি বেছি হৈ গৈছে মাইনাছ ফাইভ পইণ্ট ফাইভ বহুত গতিকে হাইপাৰ মেট্ৰ'পিয়া তাৰপিছত প্ৰশ্ন দিছে যে তলৰ কোনটো অশুদ্ধ গতিকে আমাক এক নম্বৰ উক্তি দিছে যে ৰামধেনু হৈছে বৰষুণৰ পিছত আকাশত সৃষ্টি হোৱা এবিধ প্ৰাকৃতিক বৰ্ণালী বি নম্বৰ দিছে যে বায়ুমণ্ডলত থকা পানীৰ ক্ষুদ্ৰ টোপালবোৰত বৰষুণৰ পোহৰৰ পিছোৰণ ঘটি ৰামধেনু সৃষ্টি হয় চি নম্বৰ দিছে ৰামধেনু সদায় সূৰ্যৰ দিশত সৃষ্টি হয় দি নম্বৰ দিছে যে পানীৰ টপালবোৰে ক্ষুদ্ৰ প্ৰিজমৰ দৰে কাম কৰে গতিকে আটাইকেইটা শুদ্ধ কিন্তু অপশ্যন চিটো হৈ যাব অশুদ্ধ কিয়নো সূৰ্যৰ বিপৰীত দিশত সৃষ্টি হয় ৰামধনু ইয়াত দিছে সূৰ্যৰ দিশত গতিকে অপশ্যন চি হৈ যাব ইয়াৰ কাৰেক্ট এন্সাৰ এনচাৰ হৈ যাব অপশ্যন চি তাৰ পিছৰ প্ৰশ্নটো দিছে আমাক যে মানুহৰ চকুৱে চকুৰ লেন্সৰ ফ'কাছ দৈৰ্ঘ্য সাল সলনি কৰি বিভিন্ন দূৰত্বত অৱস্থিত বস্তু ফ'কাছ কৰিব পাৰে ইয়াৰ কাৰণ হ'ল এদি আছে প্ৰেছ প্ৰেছ বায়পিয়া বি দি আছে উপাৰোজন ক্ষমতা চি দি আছে নিকট দৃষ্টিগ্ৰস্ততা আৰু ডি দি আছে দূৰ দৃষ্টিগ্ৰস্ততা চ' গতিকে এইটো হৈ যাব অপশ্যন বি উপাৰ্জন উপাৰোজন ক্ষমতা নেক্সট প্ৰশ্নটো দিছে যে মানুহৰ চকুৱে বস্তু এটাৰ প্ৰতিবিম্ব গঠন কৰাৰ স্থান হ'ল মানুহৰ চকুত ক'ত প্ৰতিবিম্ব গঠন হয় চ' গতিকে এইটো অক্ষিপথত হয় মনত ৰাখিবা অপশ্যন ডি ৰেটিনা নেক্সট প্ৰশ্নটো আমাক দিছে যে নিয়মীয়া দৃষ্টিৰ সদ্যপ্ৰাপ্তবয়স্কৰ বাবে স্পষ্টকৈ দেখা নিম্নতম দূৰত্বটো হৈছে পঁচিছ মিটাৰ নে টু পইণ্ট ফাইভ চেণ্টিমিটাৰ নে জিৰ' পইণ্ট টু ফাইভ চেণ্টিমিটাৰ নে পঁচিছ চেণ্টিমিটাৰ চ' অপশ্যন ডি হৈ যাব ন্যূনতম দূৰত্ব হৈছে পঁচিছ চেণ্টিমিটাৰ তাৰপিছৰ প্ৰশ্নটো দিছে আমাক ইম্পৰ্টেণ্ট প্ৰশ্ন এইটো যে চকুৰ কি অংগৰ ক্ৰিয়াৰ বাবে চকুৰ লেন্সৰ ফ'কাছ দৈৰ্ঘ পৰিৱৰ্তিত হয় অপচন এ দি আছে চকুৰ মণি বি দি আছে অক্ষিপথ চি দি আছে চিলিয়াৰী মাছেল চিলিয়াৰি দি আছে আৰু ডি দি আছে চকুৰ পতা গতিকে অপচন চি হৈ যাব কাৰেক্ট এনচাৰ চিলিয়াৰী এতিয়া চেপ্টাৰ টুৱেলভ কৰিম আমি ইলেভেন কমপ্লিট কৰিলোঁ এতিয়া টুৱেলভ চেপ্তাৰ কৰিম যিটোৰ নাম হৈছে বিদ্যুৎ ইলেক্ট্ৰিচিটি চ' ফাৰ্ষ্ট এম চি কিউ লৈ আহিছোঁ যেতিয়া কুৱেশ্যন দিছে যে সমান্তৰাল সজ্জাত থকা তিনিটা ৰোধৰ সম্পৰ্ক যদি আৰ ওৱান আৰ ওৱান গ্ৰেটাৰ দেন আৰ টু গ্ৰেটাৰ দেন আৰ থ্ৰী একচুৱেলি আৰ ওৱানটো ডাঙৰ আৰ ওৱান লেছ দেন আৰ টু লেচ দেন আৰ থ্ৰী এনেকুৱা হ'ব তেন্তে সিহঁতৰ মাজেদি যোৱা বিদ্যুৎ প্ৰবাহৰ সম্পৰ্ককে এইটো ইম্পৰ্টেণ্ট এইটো মুখস্থ কৰি লোৱা এইটো সম্পৰ্ক কোনটো সম্পৰ্ক হ'ব এইটো মোক কৈছে চ' গতিকে অলৱেজ আই আই ওৱান লেচ দেন আই টু লেচ দেন আই থ্ৰী ঠিক আছে অপশ্যন চি হৈ যাব ইয়াৰ কাৰেক্ট উত্তৰ তাৰপিছত নেক্সট প্ৰশ্নটো দিছে যে শুদ্ধ উত্তৰটো বাছি ওলোৱা কুৱেশ্যন দিছে যে এটা পদাৰ্থৰ ৰোধকতাৰ এছ আই একক গতিকে ৰোধকতাৰ এছ আই একক কি হ'ব ওম নে ওম মিটাৰ নে ভল্ট ইন টু মিটাৰ নে ওম ইন ভাৰ্চ অ'ম মিটাৰ ইনভাৰ্চ দিছে গতিকে অ'ম হৈ যাব এ হৈ যাব অপশ্যন অ'ম হৈ যায় ঠিক আছে অ'ম হ'ব অপশ্যন এ হৈ যাব কাৰেক্ট আনচাৰ নেক্সট প্ৰশ্নটো দিছে আমাক এনেদৰে যে দুডাল তাঁৰ দৈৰ্ঘ্য ৰোধক ৰোধাংক প্ৰতিটোৰ ক্ষেত্ৰত অনুপাতৰ মান ওৱান ইজু টু তাৰ দুডালৰ ব্যাসৰ অনুপাত কিমান হ'ব চ' গতিকে বেষৰ অনুপাত অপশ্যন ডি হৈ যাব ওৱান এছ টু ৰুট টু এইটো মুখস্থ কৰি ল'বা আহিব এনেকুৱা ছেম টু ছেইম ওৱান এছ টু ৰুটটো য'ত দেখা পাবা মাৰি দি আহিবা হৈ গ'ল অংক কৰিব আৰু দৰকাৰ নাই নেক্সট প্ৰশ্ন যে বিদ্যুৎ আধানৰ এছ আই একক হ'ল গতিকে বিদ্যুৎ আধানৰ এছাই একক কি অপশ্যন এই হৈ যাব কাৰেক্ট এন্সাৰ কুলভ তাৰ পিছৰ প্ৰশ্ন যে বৈদ্যুতিক শক্তি শক্তিৰ ব্যৱহাৰিক একক ওৱান কিলো ৱাট মানে তলৰ কোণটো নহয় গতিকে তলৰ কোণটো নহয় বুলি কৈছে এক কিলো ৱাৰ্ড মানে নহয় আমাক অপশ্যন ওৱান দিয়া আছে থ্ৰী পইণ্ট ছিক্স ইন্টু টেন টুটি পাৰ ছিক্স জোল গতিকে এইটো হয় সত সত্য তাৰপিছত থ্ৰী পইণ্ট ছিক্স ইন্টু টেন টুৱেণ্টি প'ৰ ছিক্স ৱাৰ্ড ছেকেণ্ড গতিকে এইটো হয় জোলৰ একক ৱাৰ্ড ছেকেণ্ড জোলক আমি ৱাৰ্ড ছেকেণ্ডত লিখিব পাৰি তাৰপিছত তিনি নম্বৰ অপশ্যনটো দিছে যে এক হাজাৰ ৱাৰ্ড ইন্টু থাৰ্ড তিনি হাজাৰ ছশ ছেকেণ্ড গতিকে এইটো হয় ৱাৰ্ড ছেকেণ্ড আছে আৰু এইটো ইণ্টু কৰিলে থ্ৰী পইণ্ট ছিক্স ইন্টু টেন টুটি পাৰ ছিক্স ওলায় আমাৰ গতিকে এইটো শুদ্ধ গতিকে ফ'ৰ নম্বৰটো অভিয়াছলি অশুদ্ধ হৈ যাব কিয়নো থ্ৰী পইণ্ট ছিক্স ইণ্টাৰনেটত দিব ছিক্স জোল ছেকেণ্ড দিয়া আছে গতিকে জোল ছেকেণ্ড নহয় ইয়াৰ এক অকটো চ' গতিকে ইয়াৰ চাৰি নম্বৰটো উত্তৰ হৈ যাব এইটো অশুদ্ধ নেক্সট প্ৰশ্নটো দিছে আমাক যে এক মাইক্ৰেম্পিয়াৰ বিদ্যুৎ প্ৰবাহ বৈ যোৱাৰ বাবে এক ছেকেণ্ডত কিমান সংখ্যক ইলেক্ট্ৰন চালিত হ'ব লাগিব চ' গতিকে এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন এইটোৰ এন্সাৰ হৈ যাব তোমালোকৰ অপশ্যন চি ইজ দ্য কাৰেক্ট এন্সাৰ ছিক্স পইণ্ট টু ফাইভ ইন টু টেন টুটি পোৱাৰ টুৱেলভ বা কেতিয়াবা থাকিব পাৰে ছিক্স পইণ্ট টু ফ'ৰো থাকিব পাৰে ছিক্স পইণ্ট টু ফ'ৰ টেন টুটি পোৱাৰ টুৱেলভ এইটো মনত ৰাখিবা হৈ গ'ল টু ফাইভ বা টু ফ'ৰ থাকিলেই হ'ল তাৰপিছত নেক্সট প্ৰশ্নটো উঠিছে যে আৰ ৰ'দৰ এডাল তাৰ পাঁচটা সমান ভাগলৈ বিভক্ত কৰা হ'ল এই অংশবোৰ সমান্তৰালভাৱে সংযোগ কৰা হ'ল যদি সজ্জাতৰ সমতুল ৰ'দ আৰ হয় তেতিয়া আৰ বাই আৰ অনুপাত হ'ব গতিকে কি হ'ব পঁচিছ হ'ব অপশ্যন ডি হৈ যাব কাৰেক্ট আনচাৰ নেক্সট প্ৰশ্নটো দিছে ইম্পৰ্টেণ্ট প্ৰশ্ন যে তলৰ কোনটো ৰাশিয়ে বৈদ্যুতিক ক্ষমতা নিৰ্দেশ নকৰে চ' গতিকে আই স্কোয়াৰ আৰ নিৰ্দেশ কৰে নকৰে বুলি কৈছে গতিকে আই স্কোৱাৰ আৰটো নিৰ্দেশ নকৰে দেই এইটো পোৱা নাই গতিকে এইটো অপশ্যন এই হৈ যাব ৰাটেনচাৰ বাকী ভি আই আৰ স্কোয়াৰ ভি আই ভি স্কোৱাৰ বাই আৰ এইটো নিৰ্দেশ কৰে গতিকে অপশ্যন এই হৈ যাব ইয়াৰ কাৰেক্ট আনচাৰ আই আৰ স্কুৱাৰ নেক্সট প্ৰশ্নটো দিছে যে এটা বৈদ্যুতিক বাল্ব দুশ বিছ ভল্ট আৰু এশ ৱাট চিহ্নিত কৰা আছে তেতিয়া এশ দহত এশ দহ ভল্টত ইয়াক ব্যৱহাৰ কৰা হয় ই লোৱা ক্ষমতা হ'ব কিমান ক্ষমতা ল'ব ই ল'ব তেতিয়া টুৱেণ্টি ফাইভ ৱাট ল'ব অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ নেক্সট প্ৰশ্ন যে একে পদাৰ্থত দুডাল একে দৈৰ্ঘ্য আৰু একে বেশৰ পৰিবাহী তাৰ প্ৰথমে শ্ৰেণীবদ্ধ সজ্জাত আৰু পিছত সমান্তৰাল সজ্জাত এটা বৰ্তনিৰ একেটা বিভৱ ভেদ সংযোগ কৰা হ'ল শ্ৰেণীবদ্ধ আৰু সমান্তৰাল সজ্জাত সৃষ্টি সৃষ্টিত সৃষ্টি হোৱা তাপৰ অনুপাত কিমান হ'ব মনত ৰাখিবা ওৱান ইজ টু ফ'ৰ হয় অপশ্যন চি ইজ দ্য কাৰেক্ট এন্সাৰ নেক্সট প্ৰশ্ন যে প্ৰশ্ন নম্বৰ এশ দি দিছোঁ কিয় দিছোঁ কৈ আছো অকণ পিছতে যে দুই অম ৰোধৰ তাঁৰ এডাল চাৰিটা সমান অংশত ভাগ কৰা হ'ল অংশ চাৰিটা সমান্তৰাল সজ্জা সংযোগ কৰা হ'ল সমান্তৰাল সজ্জাৰ সমতুল ৰোধ আৰ এৰে বুজালে টু ওম ইজ টু আৰ হ'ব টু ওম আৰু আৰৰ অনুপাতটো কি হ'ব আৰৰ মানটো কি হ'ব অপচন দিয়া আছে আমাক যে অপশ্যন এ ছিক্সটিন অপশ্যন বি ওৱান বাই ফ'ৰ অপশ্যন চি ওৱান বাই এইট অপশ্যন ডি ৱান অনলি এইট চ' এনচাৰটো কমেণ্ট বক্সত দিবা তোমালোকে সেইকাৰণে মই এইটো কুৱেশ্যনৰ নম্বৰ এশ দিছোঁ তোমালোকে কমেণ্ট বক্সত জনাবা যে কুৱেশ্যন নম্বৰ এশ এনচাৰ ইজ ডেট অপশ্যন এ অপচন বি অপশ্যন চি এতিয়া চেপ্তাৰ তেৰ চেপ্টাৰ তেৰটোৰ নাম হৈছে বিদ্যুৎ প্ৰবাহৰ চুম্বকীয় ক্ৰিয়া মেগনেটিক ইফেক্টছ অৱ ইলেক্ট্ৰিক কাৰেণ্ট এক নম্বৰ প্ৰশ্নটো দিছে এই শুদ্ধ উত্তৰটো বাছি ওলোৱা শুদ্ধ উত্তৰটো আমাক বাছি ওলাবলৈ কৈছে কুৱেশ্যনটো এনেদৰে দিছে যে প্ৰৱাহযুক্ত দীঘল চলেনয়ত এটাৰ ভিতৰত চুম্বকী ক্ষেত্ৰ ক্ষেত্ৰত দি আমাক উক্তি দিছে যে ইয়াৰ প্ৰাণটোৰ ফালে ক্ৰমে বাঢ়ি যায় গতিকে কোনটো শুদ্ধ এতিয়া আমাক ক'ব গৈছে তাৰপিছত এইটো সঁচা হয় গতিকে ইয়াৰ প্ৰান্তৰ ফালে কমি যায় গতিকে এইটো ইয়াৰ প্ৰান্তৰ ফালে বাঢ়ি যায় এইটো নহ'ব দেই তাৰপিছত ইয়াৰ প্ৰান্তৰ ফালে কমি যায় গতিকে এইটো নহ'ব শূন্য হয় গতিকে এইটোতো হ'বই নোৱাৰে ডি নম্বৰটো দিয়া হৈছে যে সকলো বিন্দুতে একে থাকে গতিকে অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ সৰ্বাযুক্ত যে পৰ্বাযুক্ত দীঘল চলাই নাই এটাৰ ভিতৰত চম্বুক ক্ষেত্ৰ সকলো বিন্দুতে একে থাকে এইটো মনত ৰাখিবা অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ নেক্সট প্ৰশ্নটো দিছে যে তলৰ কণটোৱে এডাল পোন দীঘল পৰিবাহীৰ ওচৰৰ চুম্বুক ক্ষেত্ৰ শুদ্ধভাৱে বৰ্ণনা কৰে এই দি আছে ক্ষেত্ৰখন তাঁৰডালৰ লম্ব সৰল ৰেখাৰে গঠিত বি দি আছে যে ক্ষেত্ৰখন তাঁৰডাল সমান্তৰাল সৰল ৰেখাৰে গঠিত চি দিয়া আছে যে ক্ষেত্ৰখন তাঁৰডালৰ পৰা ওলোৱা কিছুমান পৰিধিমুখী ৰেখাৰে গঠিত দি দিয়া আছে ক্ষেত্ৰখন তালডালত কেন্দ্ৰ থকা কেন্দ্ৰিক একক কেন্দ্ৰিক বিত্তৰে গঠিত গতিকে অপশ্যন ডিটো অকণমান কাৰ্যকৰী লাগিছে গতিকে অপশ্যন ডিটো হৈ যাব ৰাইট এন্সাৰ নেক্সট প্ৰশ্ন যে বিদ্যুৎ আৱেশৰ পৰিঘটনা হৈছে গতিকে বিদ্যুৎ বিদ্যুৎ আৱেশৰ পৰিঘটনাটো কি এ দিছে যে বস্তু আহিতকৰণ প্ৰক্ৰিয়া বি দিছে কুণ্ডলিত চালিত প্ৰবাহে চুম্বিক ক্ষেত্ৰ সৃষ্টি কৰা প্ৰক্ৰিয়া চি দিছে চুম্বিক আৰু কুণ্ডলীৰ মাজৰ আপেক্ষিক গতিৰ বাবে এটা কুণ্ডলীত আৱিচিষ্ট প্ৰবাহ সৃষ্টি হোৱা প্ৰক্ৰিয়া দি দিছে বৈদ্যুতিক মটৰ কুণ্ডলীৰ ঘৰ্ণনৰ প্ৰক্ৰিয়া চ' গতিকে অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ বিকজ চুম্বুক আৰু কুণ্ডলীৰ মাজৰ আপেক্ষিক গতিৰ বাবে এটা কুণ্ডলীত আৱিচিষ্ট প্ৰবাহ সৃষ্টি হোৱা প্ৰক্ৰিয়াটো হৈছে বৈদ্যুতিক আৱেজ অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ নেক্সট প্ৰশ্নটো দিছে যে বৈদ্যুতিক প্ৰৱাহ সম্পন্ন সঁজুলি কি বাগ যিটো বৈদ্যুতিক প্ৰৱাহ সম্পূৰ্ণ সঁজুলি কি বোলে জেনেৰেটৰ বোলে এনে গেলভিন মিটাৰ বোলে নে এমিটাৰ নে মটৰ চ' গতিকে জেনেৰেটৰ বোলে অপশ্যন ইজ দ্য কাৰেক্ট আনচাৰ নেক্সট প্ৰশ্ন যে পৰৱৰ্তী প্ৰবাহ জেনেৰেটৰ আৰু প্ৰত্যক্ষ প্ৰবাহ জেনেৰেটৰ মাজত আৱশ্যকীয় পাৰ্থক্যটো হৈছে পাৰ্থক্যটো কোনটো এয়ে দিছে যে পৰৱৰ্তী প্ৰবাহ জেনেৰেটত বিদ্যুৎ চুম্বুক থাকে কিন্তু প্ৰত্যক্ষ প্ৰবাহ জেনেৰেটৰত স্থায়ী চুম্বুক থাকে গতিকে এইটো অসত্য দুই নম্বৰ যে প্ৰত্যক্ষ প্ৰবাহ জেনেৰেটৰে উচ্চ বিভদৰ বিভৱৰ ভেদ উৎপন্ন কৰে গতিকে এইটো অসভ্য চি নম্বৰ দিছে যে পৰৱৰ্তী প্ৰবাহ জেনেৰেটৰে উচ্চ বিভৱভেদ উৎপন্ন কৰে গতিকে এইটো নহ'ব পাৰ্থক্যটো সূচাইছে দুই নম্বৰ যে পৰৱৰ্তী প্ৰবাহ জেনেৰেটত ফলা আঙুঠি থাকে কিন্তু প্ৰত্যক্ষ প্ৰবাহ জেনেৰেটত এক দিশ পৰিৱৰ্তন থাকে গতিকে এইটো হৈ যাব একদম শুদ্ধ পাৰ্থক্যটো ঠিক আছে গতিকে ডি হৈ যাব মেইন তাৰপিছত প্ৰশ্ন পাঁচ নম্বৰ প্ৰশ্নটো উঠিছে যে হস্ৰ বৰ্ধনী বৰ্তনী অৰ্থাৎ শ্বৰ্ট চাৰ্কিট হোৱাৰ সময়ত বৰ্তনীটোত পৰবাহ কি হয় পৰৱাহ বুজন পৰিমাণে বৃদ্ধি পায় গতিকে এই অপশ্যন চি হৈ যাব বৃদ্ধি পালে যেতিয়া কাৰেণ্টৰ ফলত বৃদ্ধি পায় তেতিয়া কি হয় শ্বৰ্ট চাৰ্কিট হয় তাৰপিছত ছয় নম্বৰ প্ৰশ্নটো দিছে যে তলৰ উক্তিসমূহ শুদ্ধ নে ভুল কোৱা এই নম্বৰটো দিছে যে ইম্পৰ্টেণ্ট প্ৰশ্ন এইটো এই নম্বৰ দিছে যে এটা বৈদ্যুতিক মটৰে যান্ত্ৰিক শক্তিক বিদ্যুৎ শক্তিলৈ ৰূপান্তৰ কৰে গতিকে এইটো কি এইটো সঁচা শুদ্ধ এইটো ঠিক আছে এটা বৈদ্যুতিক বৈদ্যুতিক মত যান্ত্ৰিক শক্তি ন এইটো কি কৈ আছোঁ এইটো ভুল হ'ব দেখিছে কেনেকুৱা ধৰণৰ প্ৰশ্ন কাটে দিগদাৰ কৰি দিয়ে বি নম্বৰ যে এটা বৈদ্যুতিক জেনেৰেটৰে বিদ্যুৎ চুম্বকীয়া আৱেগৰ মূল নীতি অনুসৰি কাৰ্য সম্পাদন কৰে গতিকে এতিয়া হয় এইটো একেবাৰে সঁচা ঠিক আছে বি নম্বৰটো সঁচা তাৰপিছত চি নম্বৰ দিছে যে এডাল দীঘল বিত্তকাৰ পূৰ্বাযুক্ত পৰিবাহীৰ ক্ষেত্ৰত ক্ষেত্ৰখন সমান্তৰাল সৰল ৰেখা হ'ব গতিকে এইটো সঁচা হয় আৰু ডি নম্বৰটো দিছে যে সেউজীয়া অন্তৰ অন্তৰকৰ তাঁৰক সাধাৰণতে বৈদ্যুতিক যোগানৰ সজীৱ তাৰ বোলে গতিকে সেউজীয়া কি সেউজীয়াটো কি হয় নেচ নেচাৰেল হয় গতিকে এইটো নহ'ব অৰ্থাৎ এ আৰু ডি নম্বৰটো ভুল আছে বাকী বি চি টো কাৰেক্ট আছে গতিকে আমি ইয়াতে চাম যে অকল এ বি শুদ্ধ গতিকে নহয় অকল বি টু শুদ্ধ এইটো অশুদ্ধ গতিকে অপশ্যন এই নহ'ব দুই নম্বৰ অপশ্যনটো দিছে অকল এ শুদ্ধ এ আৰু বি শুদ্ধ এ আৰু চৰি এ আৰু চি শুদ্ধ গতিকে এইটো নহ'ব অকল বি আৰু চিহে শুদ্ধ গতিকে বি আৰু চি ক'ত আছে বি আৰু চি নাই অকল এ আৰু ডি ভুল গতিকে এইটো হৈ যাব কাৰেক্ট আনচাৰ যে অকল এ আৰু ডি ভুল আছে বাকী বি আৰু চি শুদ্ধ অপশ্যন ফ'ৰৰ নহ'ব কাৰণ অকল এ আৰু চি ভুল গতিকে চিটো শুদ্ধ আছে তিনি নম্বৰটো হৈ যাব ইয়াৰ কাৰেক্ট উত্তৰটো অকল এ আৰু ডি ভুল নেক্সট প্ৰশ্নটো আছে ইম্পৰ্টেণ্ট ভেৰি ভেৰি তোমালোকে কালি পৰীক্ষাত গৈ দেখা পাবা এইটো প্ৰশ্ন যে বিদ্যুৎ আৰু চুম্বকৰ মাজত থকা সম্পৰ্কটো কোনে আৱিষ্কাৰ কৰিছিল মাইকেল ফেডাডে দুই নম্বৰ দি আছে ডাৰ উইনে তিনি নম্বৰ দি আছে অষ্ট্ৰেডে চাৰি চাৰি নম্বৰ দিছে নিউটনে গতিকে কোনে সম্পৰ্কটো আৱিষ্কাৰ কৰিছিলে অষ্ট্ৰেডে গতিকে অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ নেক্সট তোমালোকে এইবিলাক প্ৰশ্ন চাবা যে বিদ্যুৎ চুম্বকীয় আৱেশ কি তাৰপিছত বিদ্যুৎ চুম্বকীয় আৱেশৰ পৰিঘটনাটো পৰিদৰ্শন কৰিবলৈ এটা পৰীক্ষা বৰ্ণনা কৰে এইটো এটা প্ৰশ্ন তাৰপাছত এইটো এটা প্ৰশ্ন দুই নম্বৰৰ কাৰণে কিন্তু আহিব নহ'লে এক নম্বৰৰ কাৰণে এক নম্বৰ কাৰণে নাহে দুই নম্বৰৰ কাৰণে হাবিব এইটো কালি পৰীক্ষাত চাবা যে বৈদ্যুতিক মটৰ আৰু বৈদ্যুতিক উৎপাদকৰ পাৰ্থক্য নেক্সট প্ৰশ্ন এইটো এটা ইম্পৰ্টেণ্ট যে দুডাল চুম্বুক বল ৰেখাই কিয় পৰস্পৰ কটাকটি নকৰে দুই নম্বৰৰ কাৰণে চ' এইখিনি আছিলে আমি নেক্সট চেপ্তাৰ এটা চাওঁ এতিয়া চেপ্টাৰ চৈধ্যটো ষ্টাৰ্ট কৰিম শক্তিৰ উচ্চসমূহ এইটো তোমালোকৰ ইক'লজি পাঠৰ হয় বা পৰিৱেশ অধ্যয়নত বুলি কয় চৈধ্য পোন্ধৰ ষোল্ল গতিকে এই তিনিটা চেপ্তাৰৰ কাৰণে মই এটা নেক্সট ভিডিঅ' এটা আনিম চ' নেক্সট ভিডিঅ'ত তোমালোকে যিটো লাষ্ট বুলি লিখা থাকিব সেইটো ভিডিঅ'ত তোমালোকে চৈধ্য পোন্ধৰ ষোল্ল পাই যাব ঠিক আছে তোমালোকে মোৰ চেনেলত ভিজিট কৰি ভিডিঅ' ছেকশ্যনত গৈ চাবা তাতে আহি যাব এইটো ভিডিঅ' লাষ্ট বুলি লিখা থাকিব আৰু কুৱেশ্যন পেপাৰ থাকিব সেইটো তোমালোকে চৈধ্য পোন্ধৰ ষোল্লটো পাই যাব ঠিক আছে ছ' এইখিনি বায়'টিক কাৰ এইটো মই নেক্সট ভিডিঅ'ত বুজাম বাকী তিনিটা তেতিয়া মই শেষ কৰি দিম মোৰ তাতে আজি সাতটা বজাৰ আগতে মই শেষ কৰি দিম তোমালোকৰ যাতে পৰীক্ষাৰ কাৰণে বেষ্ট অফ বেষ্ট প্ৰিপাৰেচন হ'ব পাৰে মই সকলোখিনি চেপ্তাৰৰ পৰা ইম্পৰ্টেণ্ট দি দিছোঁ তোমালোকে কালি নিশ্চয়কৈ পৰীক্ষাত গৈ গম পাবা চ' এইখিনি বাবে গতিকে ভিডিঅ'টো লাইক কৰি দিলে নাপাঢ়িবা